Hello everyone, apnaloko koloke punorbar Auditis Mom channel tiloi sagotom janaisu aru logote bhogale bihur khubesha gapon korisu aji moi eya ki banaisu apnaloke dekhi gome paise prothom baro kane mane karo help nolua koi pitha banaisu kintu moi hatere dibologa hol moi samuj ba korose dibos chesta korisilu kintu nai mor pitha nuthe gotike moi ene koi chesta korilu sao aji kiman khini banabo paru পিঠা হয় নে কি হয় দুখন হল বাৰু গটিকে মই হাতে ইউজ কৰিলো আৰু মানে হাতেৰে দুখন পাৰিছো দিব বাকি এটো পিঠা আৰু সবে বনাব জানে বনাব চেষ্টা কৰিছো আৰু জানো কি হয় আজি কিমান খিনি বনাব পাৰো চেষ্টা কৰি চাও লগতে আপোনালোককো দেখাই আছো পাৰিছো নে আপোনালোকে কমেন্ট কৰি জনাব আসলেতে হাতেৰে দিয়া কাৰণে মই অকণমান কষ্ট পাইছোঁ তথাপিতো ধৰকচোন বিহু বুলি এইখিনি কষ্ট কৰিও ভাল লাগে এতিয়া ৰাতিয়ে বনাই আছোঁ অতিথি হৈ গৈছে আৰু অতিথি হোৱাৰ পিছত মই বনাব লৈছোঁ নহ'লে তাই থাকিলে মই বনাব নোৱাৰোঁ বহুত আমনি কৰে তাই গতিকে কি হয় নাজানো আৰু বনাই আছোঁ এখন এখনকৈ বহুত ভাল নহ'লেও চাগে অকণমান হ'লেও পাৰিছোঁ কেনেকুৱা হৈছে আপোনালোকে প্লিজ কমেণ্ট কৰি জনাব হয়তো বহুত বেছি ভালকৈ বনাব পৰাও বহুত আছে মই যেনি তিনি বনাই আছোঁ এয়া চব হাতেৰে দিব লগা হৈছে এইপিনে মোৰ গাঁৱো বেয়া তথাপিতো বনাইছোঁ কাৰণ বিহু বুলি এইখিনি বনায়ো ভাল লাগে লগতে বনাই আনক খুৱায়ো ভাল লাগে সেইকাৰণে আৰু গা বেয়া হ'লেও বিহু বুলি অকণমান লাড়ু পিঠা যোগাৰ কৰিছোঁ আৰু সেয়াই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক এইখিনি তিল এনেকৈ মই হাতেৰে দি দিছোঁ অলপমান কিন্তু মোৰ মায়ে সদায় মানে হেতাৰে দি দিয়ে ইমান ধুনীয়াকৈ দিয়ে ময়ো দিবলৈ ট্ৰাই কৰিছিলোঁ কিন্তু নাই মোৰ কিবা মানে কি বেয়া হৈ যায় আৰু সেইকাৰণে মই হাতে ইউজ কৰিলোঁ আৰু হাতেৰে বনাই আছোঁ এখন এখনকৈ মই এনেকৈ পিঠাকেইখন বনাই লওঁ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক
itu to ki pitha gom paise e etu mor recipe dia nai kerahi boai disu kerahi tel di disu aru e pele moi narikol narikol logot suji disu aru kon man cornflakes disu ekhini banai lisu aru e pine moi beli asu ekhini ekhini gorom hoise etia moi yate ata ata di dilu এটো পিঠা সকলে বনাব জানে আৰু মানে সবৰে নাটি বেলেগ বেলেগ হয় কিন্তু মই ষ্টাৰ্টিঙৰ পৰা দেখুওৱা নাই আৰু মই অলপ বেছিকৈ দি দিলোঁ দেই যদি ইমান কিছু দিব নালাগে মই অতিকে ইমান আমনি কৰে তথাপিতো বিহু বুলি এইবিলাক নকৰিলে ভাল নালাগে কৰিলে অকণমান নিজৰে মনটো ভাল লাগে সেইকাৰণে মানে মই পূৰা জলদি জলদি কৰিছোঁ যিখিনি কাম কৰিছোঁ পূৰা জলদি জলদি কৰিব লগা হয় তাৰ কাৰণে একদম মার সহায় নোলাকৈ এইবাৰ গোটেইখিনি নিজে অকলে কৰিছো চাহ লৈ আহিছো পিঠা আৰু চাহ মই খাম গাখীৰ চাহ অদিতি খাব ৰঙা চাহ ৰবা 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 অদিতি এইটো কাপ কাৰণ তাই বহুত কাপ ভাঙিলে এইটো কাৰণে তাইক মই ষ্টিলৰ কাপ দিছোঁ আৰু এটা বস্তু দেখাও ৰ'ব দেই এইটো পিঠা অলৰেডি মই একাপ এটা কামৰ খালোৱে দেখিছেনে এইটো পিঠা কিয় এনেকুৱা হৈছে এইটো হৈছে যে চাউল যেতিয়া খুন্দি খুন্দি পেলাই যে ৰৈ যায় যে আমি আধা বেৰা বুলি কওঁ নলবৰীয়া ভাষাত এইটো নাখায় তুমি নাখাবা আধা বেৰা পিঠাটো গুড়খিনি কি কৰিম আৰু অকণমান চাউল ৰৈ যায় ন খুন্দাৰ পিছত সেই ৰৈ যোৱা চাউলখিনি সেই আধা বেৰা চাউলখিনি এনেকৈ মই পিঠা বনাই দিছোঁ আৰু এইটো মই মোৰ মাৰ পৰা শিকিছোঁ আৰু এইখন পিঠা সদায় মায়ে খাই ৰবাচোন জোন হে তেৰিকা নাই মানে অদিতি খাব চাওক তাই মানে চব উৎপাত আৰু এই পিঠাখন বহুত টেষ্টি হয় কিন্তু দেখিবলৈ যদি এনেকুৱা হয় আৰু এই আধা পেৰা পিঠাখন সদায় মায়ে খাইছিলে আমাক জানিছিলে আৰু এতিয়া মোৰ পাল পৰিছে এইখন পিঠা